নমস্কার প্রতিজন ব্যক্তিলৈকে আশা করো সকলরে ভাল সফলতার বাটত বাধা দিয়া কিছুমান ব্যক্তিক আমি নেউচি আগবাড়িব লাগিব এই কথাটো আজি আপনার সম্মুখত মানে আলোচনা করি বন্ধুসকল যেতিয়া আপনি সফলতার দিকত আগবাড়িব তেতিয়া আপনার ওসর সুবুরিয়া লগ বন্ধু কিছুমানে হয়তো আপনার বাধা দিব হাহিব নহলে ঠাট্টা করিব এই যে করে এই ঠাট্টা করা হাহিছে লাভ নাই ইত্যাদি ইত্যাদি কিছুমান যে কথা কয় এই কথা কয় ব্যক্তিবিলাকর নিজের জীবনলৈকে তেখেতসকলের জীবনত চাবসুন তেখেতসকল নিজেও কিন্তু একো একোজন বিফল ব্যক্তি বিফল ব্যক্তিয়ে সফলতার পাঠ কেতিয়াও পড়াব নোৱাৰে মই বৰ আশ্চর্য অনুভব করো যেতিয়া এজন বিফল ব্যক্তি তেখেতর নিজের হাততে একো নাই কিন্তু তেখেতে যেতিয়া এজন ব্যক্তি কিবা এটা কাম করবলে আগবাড়ি যায় তেতিয়া তেখেতক বাধা দিয়ে লাভ নাই বলে কয় এইবিলাক কাম করা নকরার কোনো মূল্যই না থাকে বিভিন্ন ধরনের উপমারে কয় আমার পরিবেশ তো এনেকুয়া যে আপনি যেটা জন্ম লৈছে জন্ম লওয়ার পর শিক্ষা দীক্ষা গোটেইখানি করার পিছত দেখবলে পাইছে যে আমার সমাজত আমি খুব কম সংখ্যক সফল ব্যক্তিক লগ পাইছো নহয় নে কথাটো আপনি জন্মর পর এতিয়ালৈকে হয়তো ধনী মানুষ লগ পাইছে সৎ প্রবৃত্তির ব্যক্তি লগ পাইছে বিভিন্ন ধরনের ব্যক্তি লগ পাইছে কিন্তু সফল ব্যক্তি লগ পাইছে নে সফলতা অর্জন করা ব্যক্তি আমি তেনেই কম দেখবলে পাও কারণটো কি জানে নে কারণটো অন্য একো নহয় কারণটো হৈছে যে আমার ওসর সুবুরিয়া আমার পারিপার্শ্বিক আমার যিখিনি মানুষের লগত আমি উঠা বহা করো তেখেতসকলের অধিকসংখ্যক ব্যক্তির ক্ষেত্রতেই কথাটো এনেকুয়া হয় যে কোনোমতে চলি থাকিব পারিলেই যথেষ্ট কোনোমতে আগবাড়িব পারিলেই যথেষ্ট এটা কাম লাগে যেটো কামৰ পৰা অলপ উপার্জন হব আর সেই উপার্জনের আমি কোনোমতে চলিব পারিলেই যথেষ্ট বহুত বহল দৃষ্টিভঙ্গীরে তেখেতসকলে নেচায় তেখেতসকলে এইটো বস্তু ভাবিবলৈ চেষ্টা নকরে যে তেখেতসকলে ইচ্ছা করলে আকাশ চুবপুর উচ্চতালৈকে গতি করিব পারে কারণ মানুহে করিব নোৱাৰা কাম একো নাই আজি মানুহে কি করা নাই চিন্তা করে চাও মঙ্গল গ্রহত গৈ পেলায় তাতো আবিষ্কার করে আছে মানুষ থাকিব পৰা যায় নেকি চন্দ্র গ্রহলৈকে গৈছে নতুন নতুন উপগ্রহ তাত উপস্থাপন করেছে মহাকাশত আজি মানুহে করিব নোৱাৰা কাম একো নাই মানুহে কিমান ধরনের কাম আজি করে আছে লেখত লবলগীয়া কাম করে আছে মানুহে করে আছে ঈশ্বর পুরুষে আমাক সুন্দরভাবে চিন্তা চর্চা করিব পৰা এটা ব্রেইন লগত দি পেলে পঠাইছে মাত্র কথাটো এনেকুৱা আমি তাক কেনেকৈ ইউটিলাইজ করছো যদি আপনি ভালকৈ ইউটিলাইজ করিব পাৰে ডেফিনেটলি আপনিও সাকসেসফুল পার্সন হব পাৰে বিফল আৰু সফল এই দুটার মাজত ডাঙৰ কথাটো কি জানেনে মানুহজনে নিজক সফল হব পাৰিব বুলি তেখেতে কেতিয়াও নাপাবে আটাইতকৈ ডাঙৰ কথা সেইকাৰণে তেখেত বিফল হৈ যায় কিন্তু কিন্তু সফল ব্যক্তি বেলেগ বেলেগ কাম নকৰে তেখেতসকলে একেটা কামকে বেলেগ বেলেগ দৃষ্টিভঙ্গীৰেই কৰে প্ৰতিটো কামতে সফলতা আছে আপুনি যি কামে হাতত লব একাগ্র চিত্তে যদি তার বৈজ্ঞানিক দৃষ্টিভঙ্গীরে আপনি চাই মিলে আগবাড়ে তাহলে আপনি তাতো সাকসেসফুল হব পারে মই দেখিছো আমার সমাজের অধিকসংখ্যক ব্যক্তি নাকারাত্মকতা লৈ পেলায় চলি আছে কারণ জন্মর পর ডাঙর হল বয়স হয়ে গেল হয়তো বৃদ্ধ অবস্থালৈকে গেল তেখেতে নিজের জীবনত সফলতা অর্জন করব নোৱাৰে ঢের পালে সময় পালে কাম পালে কাম করলে ইনকাম করলে গোটেইখিনি করলে কিন্তু সাকসেস হব নোৱাৰিলে তার কারণে তেখেতে আনজন ব্যক্তিকে হয়তো এনেকে ভাবে যে যেতিয়া মই সাকসেস হব নোৱাৰিলো তেখেতো হয়তো নোৱাৰে আৰু বহুত ক্ষেত্ৰত বহুত ব্যক্তিক মই দেখিবলৈ পাওঁ যিসকল ব্যক্তি সফল হম বুলি দৃঢ় সংকল্প লৈ কাম কৰে বহুত ক্ষেত্ৰত ওচৰ চুবুৰীয়াই তেখেতসকলক বা পাৰিপাৰ্শ্বিকৰ প্ৰভাৱত পৰি তেখেতসকলে সফলতাৰ কথা পাহৰি সৰ্বসাধাৰণ জীৱন লৈ কোনোমতে চলি যায় বন্ধুসকল এটি বহুত ধুনীয়া কাহিনীৰ মাধ্যমত মই আপোনালোকক বুজাম যে আমাৰ সফলতাত আমাক কোনে বাধা দিয়ে বহুত ধুনীয়া ঘটনা এটি মই আপোনালোকক বুঝাও এই কাহিনীটোৰ মাধ্যমত আপোনালোকে বৰ ধুনীয়াকৈ বুজি পাব এসময়ত এটি ইগলে বহুত ওপৰত পাহাৰৰ এটি গুহাৰ ভিতৰত কণী দিলে আৰু কণী দিয়াৰ পিছত ইগল চৰাইটোৱে নিজৰ আহাৰৰ কাৰণে গুচি গ'ল কিন্তু তেনেতে ধুমুহা বতাহ আহিলে আৰু ধুমুহা বতাহ অহাৰ কাৰণে কি হ'ল সেই কণীবিলাকৰ পৰা দুটা তিনিটামান কণী তলত পৰি গ'ল সেই কণীটো ওপৰৰ পৰা তললৈকে গ'ল আৰু গৈ পেলাই কেনেবাকৈ সৌভাগ্যবশত কুকুৰাৰ কণীৰ লগত মিহলি হৈ থাকিলে এজনী কুকুৰাই তলত কেইটিমান কণী দিছিলে আৰু সেই কণীবিলাকৰ লগত কব নোৱাৰাকৈ গৈ পেলাই ইগলৰ কণীটো লগ হৈ গ'ল কুকুৰাজনী নেজানে যে তাত ইগলৰ কণীও আছে সময় উকলিলে ওপৰত ইগলৰ পোৱালি হ'ল আৰু সেই তিনি চাৰিটা যে কণী তললৈকে আহিছিলে যি নষ্ট হৈ যাব লগা আছিল বেয়া হব লগা আছিল বেয়া হ'ল কিন্তু সেই যে এটা গৈ কেনেবাকৈ কুকুৰাৰ গড়ালত সোমালে তাত কণী ফুটি পেলাই পোৱালি হল আৰু পোৱালি যেতিয়া হল কুকুৰাৰ পোৱালি আৰু ইগলৰ পোৱালি সৰু অৱস্থাত দেখিবলৈ একে ইগলৰ পোৱালিজনী যেতিয়া হল ইগলৰ পোৱালিজনী নিজকে কুকুৰা বুলি ধৰি ললে আছিলে কিন্তু ইগলৰ পোৱালি কিন্তু হৈ গল যেতিয়া কুকুৰাৰ লগত ডাঙৰ দীঘল হল লাহে লাহে কুকুৰাৰ স্বভাৱ চৰিত্ৰ কুকুৰা কেনেকৈ যায় এনেকৈ যায় লাহে লাহে যায়
আহাৰ বিচাৰি খায়, কুকুৰা বেছি ওপৰত নৰে, ঠিক তেনেকে ঈগলৰ পোৱালিজনীও সেইটো কথা ভাবি ললে যে ময়ো ইহঁতৰ এই শহুৰৰ, ময়ো এতিয়া এওঁলোকৰ নিচিনাই চলিব লাগে। সময় উকলিল, লাহে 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 পোৱালিবিলাক ডাঙৰ হ'বলৈ ধৰিলে। ইফালে ওপৰত ঈগলজনী সদায় চাই, কিজানি ক'ৰবাত মই মোৰ পোৱালি বিচাৰি পাওঁ। সময় উকলি যোৱাৰ লগে লগে যেতিয়া কুকুৰাৰ পোৱালিৰ লগত ঈগল পোৱালিজনী ডাঙৰ হ'ল, ঈগল পোৱালিজনীয়ে নিজক ফিল কৰিলে যে মোৰ শৰীৰত শক্তি থকা যেন লাগে, আমি ইমান ইমান উৰিছো কেলে, আমিতো বহুত ওপৰত উৰি যাব পাৰোঁ, আৰু আমি এনেকে আহাৰ কেনেকে ধৰি খাইছো, এনেকে এনেকে আহাৰ আহাৰ বিচাৰি গৈ আছো, এনেকে কেলে আমিতো বহুত ওপৰত গৈ আহাৰ স্বীকাৰ কৰিব পাৰোঁ। আমাৰ নখবিলাক ইমান ধুনীয়া যে আমি যিকোনো চিকাৰ ধৰি খাব পাৰোঁ। আৰু লগৰ ভাই ভনীবিলাকৰ লগত যেতিয়া আলোচনা কৰিছে, আমি অকল ওপৰত যাব পাৰোঁ নেকি, আমাৰ শৰীৰত তেনেকুৱা শক্তি আছে দেখোন। লগৰ কুকুৰা পোৱালিবিলাক পহদৰবিলাকে কৈছিলে, তই পাগল হৈছ নেকি, আমাৰ মাক দেখিছনে, আমাৰ মা কিমান ইমানলৈকে যায়, আমি সিমানলৈকে যাব পাৰোঁ, আমি সিহঁতৰেই সন্তান, মাই যেনেকে আহাৰ খাইছে আমি তেনেকে আহাৰ খাওঁ। আৰু ঈগলৰ পোৱালিজনীক নিজৰ শহুৰৰ বিলাকে বুজাই মিলি পেলাই মাইণ্ডত এইটো কথা সোমাই দিলে যে আমি ওপৰত উৰিব নোৱাৰো। ঈগলৰ পোৱালি হোৱা সত্ত্বেও কিন্তু কুকুৰাৰ লগতে জীৱন অতিবাহিত কৰিবলৈ শিকি গ'ল, আৰু চাওঁতে চাওঁতে নৰ্মেল জীৱন লৈ আছিলে। এদিন এখনৰ ঘটনা, ওপৰৰ পৰা সেই ঈগল চৰাইজনে দেখিলে যে সৌৱা এজনী ঈগলৰ পোৱালি কি কৰি আছে কুকুৰাৰ লগত, কুকুৰাটো আমাৰ খাদ্য, কি কৰি আছে। অকণ দূৰৰ পৰা গৈ দেখিলে যে যদিও সেইজনী ঈগলৰ পোৱালি, কিন্তু কথা বতৰা চাল চলন গোটেইখিনি কুকুৰাৰ নিচিনা, আচৰিত হ'ল, আৰে কুকুৰাৰ নিচিনা ইমান ওপৰত উৰিছে, কি ঘটনাটো কি। ঠিক তেনেতে সৌ দূৰৰ পৰা ঈগলৰ পোৱালিজনীয়ে নিজৰ মাকক দেখিলে, তেতিয়ালৈকে মাকজনী অকণ আগবাঢ়ি গ'ল, আৰু আগবাঢ়ি যোৱাৰ সময়ত অকণ ভয় খালে, এই যে কোন আহিছে। তেতিয়া মাকজনীয়ে ক'লে যে তুমি মোৰ সন্তান যেন লাগিছে। তেতিয়া ঈগলৰ পোৱালিজনীয়ে কৈছে, নহয় নহয়, তুমি মোৰ মা নহয়, মোৰ মা কুকুৰা। কৈছে, তোমাৰ মা কুকুৰা হ'ব নোৱাৰে, তোমাৰ নখ চোৱা মোৰ লগত মিলিছে, তোমাৰ ডেউকা চোৱা মোৰ লগত মিলিছে, গোটেইখিনি তোমাৰ মোৰ লগত মিলিছে, তুমি কেনেবাকে ইয়াতেই সোমালা, সিহঁতটো আমাৰ খাদ্য, তুমি মোৰ সন্তান, বলা আমি আগবাঢ়ি যাওঁ, আমি উৰি যাওঁ, আমি বহুত ওপৰত যাব পাৰোঁ, আমাৰ দেউকাত ইমান শক্তি আছে যে আমি মেঘৰ ওপৰত গৈ উৰিব পাৰোঁ, ৰ'দ বতাহ বৰষুণ নেওচি আমি ওপৰলৈকে যাব পাৰোঁ, আমাৰ দেউকাত ইমান শক্তি আছে, আমি বহুত ওপৰৰ পৰা তললৈকে চিকাৰ দেখি পেলাই খেদি আহিব পাৰোঁ। বহুত কথা বুজতেও ঈগলৰ পোৱালিজনীয়ে নেমানিলে মাকৰ কথা। তেতিয়া মাকজনীয়ে থাপ মাৰি ধৰি ওপৰলৈকে লৈ গ'ল, বহুত চিঞৰিলে, ঈগলৰ পোৱালিজনীয়ে মোক এৰি দিয়া, মই মৰি যাম, মই মৰি যাম, বহুত চিঞৰিলে। বহুত ওপৰত লৈ পেলাই ঈগলজনীয়ে কি কৰিলে, নিজৰ সন্তানক ক'লে যে মই এতিয়া তোমাক এৰি দিম, তুমি যদি সঁচাই ঈগলৰ পোৱালি তেতিয়াহ'লে মোৰ লগত ওপৰলৈকে উৰিবা, আৰু তুমি যদি কুকুৰাৰ পোৱালি তলত পৰি মৰি থাকিবা, মোৰ কব লগা একো নাই। এইবুলি কিছু ওপৰলৈকে লৈ গৈ পেলাই এৰি দিলে, আৰু যেতিয়া ওপৰত এৰি দিলে, প্ৰাণৰ তাৰণাত ঈগলৰ পোৱালিজনীয়ে ডেউকা খুব জোৰত মাৰিলে, আৰু দেখিবলৈ পালে, ডেউকা যেতিয়া খুব জোৰত মাৰিলে দেখিবলৈ পালে, লাহে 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 মাকৰ পিছে পিছে উৰি যাব ধৰিলে। তেতিয়া আশ্চর্য প্রকাশ হল যে মই দেখুন উড়ব পারিছো। ঈগলে কলে, ও তুমি উড়ব নয়, তুমি মেঘর ওপরত যাব পারা, তোমার দেউকাত ইমান শক্তি ঈশ্বরে দিছে। কৈছে, মই তেতিয়ালে তলত কি করে আসিল? কৈছে যে এয়াই তো তোমার দুর্ভাগ্য যে তুমি ঈগলর পোয়ালি হওয়ার পিছতো কুকুরার লগত থাকতে থাকতে নিজক কুকুরার নিচিনা করে পেলাইছা। তুমি এতিয়া বোলা মোর লগত আমি উড়ি যাম, আমি মেঘর ওপরলৈকে যাম, আমার ঘরখন তোমাক দেখুয়াও, তোমার ভাতৃ তোমার ভন্টিয়ে তোমাক অপেক্ষা করে আছে। আৰু ঈগলর পোয়ালিজনে তেতিয়াই বুঝি পালে যে তাই ঈগল সন্তান আছিলে, আৰু মাকৰ লগত উৰি গুচি গ'ল। ঠিক তদ্ৰূপ বন্ধুসকল, এই কাহিনীটোৰ পৰা বহুত ধুনীয়া কথা কিছুমান উপবিষ্ট হয় আপোনালোকক মই কওঁ। আমিও ঈগলৰ পোৱালিৰ নিচিনা একো একোজন ব্যক্তি, কিন্তু দুৰ্ভাগ্যবশতঃ কুকুৰাৰ লগত যেন আমাৰ সহবাস ঘটিছে, কুকুৰাৰ লগত যেন আমি উঠি বহি ডাঙৰ দীঘল হৈছো, কুকুৰাৰ মেণ্টেলিটি যেন আমাৰ মাজলৈকে আহিছে, কিবা এটা যেন আপুনি কৰিব বিচাৰিলেও কুকুৰা সদৃশ কিছুমান ব্যক্তিয়ে আপোনাক টানি ধৰি ৰাখে, আৰু এইটো বুজাই দিয়ে আমি সৰ্বসাধাৰণ ব্যক্তি, আমি কৰিব নোৱাৰো, আমাৰ সিমান শক্তি নাই। আৰু সেইটো কথা শুনি হয়তো কেতিয়াবা আপুনিও নিজক থমকি ৰোৱায়, যিটোৱে আপোনাৰ জীৱনত সফলতাৰ বাধা হৈছে, যাৰ কাৰণে হয়তো আপুনি আগবাঢ়ি যাব পৰা নাই। বন্ধুসকল, এটা কথা মনত ৰাখিব, ঈগলৰ সন্তানৰ নিচিনা প্ৰতিজন মানুহ, প্ৰতিজন ব্যক্তিয়ে নিজক এইখন সমাজত এষ্টাব্লিছ কৰিব পাৰে, ছাকচেছফুল হ'ব পাৰে। ঈগলৰ শক্তিৰ লেখিয়াকৈ সফল হোৱাৰ ক্ষমতা মানুহৰ ভিতৰত আছে। ওচৰ চুবুৰে কি কৈ আছে আপুনি নাচাব, লগ বন্ধু কি কৈ আছে আপুনি বহুত বেছি নাচাব, ঘৰৰ মানে কি কথা আলোচনা কৰিছে ইয়াৰ ওপৰত বেছি গুৰুত্ব নিদিব, গুৰুত্ব দিয়ক কেনেকৈ আপুনি জীৱনত ছাকচেছফুল হ'ব পাৰে।
গুরুত্ব দিয়ক আপনি আপনার জীবনত কেনে আগবাড়ি পড়ে কেনে ধন সম্পত্তি ঘটিব পারে কেনে নিজের প্রতিপত্তি বিস্তার করব পারে তার কারণে আপনি কাম করক সফলতার রূপী মহা অভিযানত আপনি জঁপিয়াই পড়ক নিজক সাকসেসফুল বনাও একটা উদাহরণ হয়ে সমাজের বুকুত থিয় হোক দুনিয়ায় এদিন আপনার সেলুট করব এইটু যদি আপনি নিজের জীবনত করব বিচারে বন্ধুকল বহুত বহুত ধন্যবাদ পুনর মানে আপনার ওসর নতুন নতুন ভিডিও লো আহিম যদি মোট কথা বতরাবিল আপনার পছন্দ হয়েছে প্রথম কথা চ্যানেলটি সাবস্ক্রাইব করব যদি ভাল লাগিছে লাইক আর কমেন্ট নিশ্চয় করব আর যদি বহুত ভাল লাগিছে আপনার যদি কোনোবা পরিচিত ব্যক্তি আছে ফ্রেন্ড সার্কেল আছে ভিডিওটি শেয়ার করব যাতে সকলে এই নতুন নতুন টপিকবিলাকর ওপর ভর করে পেলায় আগবাড়ি যাব বহুত বহুত ধন্যবাদ।